চাওক না বন্ধুসকল, মহানগৰী ইয়াৰ ৰাতিৰ পৰিৱেশ, কি শান্ত পৰিৱেশ মহানগৰ। চাওক না বিল্ডিঙে বিল্ডিং, ওচৰত ইয়াতে গাছ গছনি কমে, বিল্ডিঙে বেছি। চাওক না মহানগৰীৰ পৰিৱেশ, ৰাতিৰ পৰিৱেশ এয়া মহানগৰীৰ। কিবা এটা ভাল লাগি আছে মানে মনত। আহিলোঁ অলপ ফুৰিব, এতিয়া ৰুমৰ পৰা মানে এনেই খোজকাঢ়িব আহিলোঁ আৰু বোলো চাই আহোঁ মানে ৰাতিৰ পৰিৱেশটো কেনেকুৱা, মহানগৰীৰ ৰাতি মানে খোজকাঢ়ি কেনেকুৱা লাগে, তাকে মানে আহিলোঁ অলপ। চাওক না দেৱালীৰ লাইট এতিয়ালৈকে নুমুৱাই নাই, সেনেকৈ আছে দেৱালীৰ লাইট বিল্ডিংবিলাকৰ। চাওক না মহানগৰীৰ পৰিৱেশ, ভাল লাগছে আপোনাৰ তাৰমানে। ৰাতি এনেকৈ মহানগৰত এনেকৈ ৰাস্তাৰ মাজত খোজকাঢ়ি আছোঁ, ভাল লাগবই আছোঁ। এইবিলাক বিল্ডিঙে বিল্ডিং ইয়াতে মানে আৰু সৰু ঘৰ নাহে আৰু চব বিল্ডিঙে। আমাৰ আকৌ মঙলদৈত ইমান আকৌ নাই আৰু, এইখন মহানগৰ আকৌ। এইবিলাক গাড়ীবিলাক আহি আছে, ৰাতি হৈছেতো অলপ, সেইকাৰণে গাড়ী ঘোৰা কম অলপ। এইটো বিল্ডিংটো কিবা হেৰি ডোনা প্লেনেট DSB। চাওক না বাৰু, এতিয়া ৰাতি বাৰু ভালকৈ আপোনালোকে দেখা হয়তো পোৱা নাই, কিন্তু নেক্সট ভিডিঅ'ত আপোনালোকে দেখা পাব দিনত মহানগৰী। বাৰু ভালকৈ দেখাম বাৰু। চিৰিয়াখানা যাব লগা আছে, যাম, আপোনালোকে চাব আৰু নেক্সট ভিডিঅ'টোত মোৰ একদম দেখা পাব আপোনালোকে দিনত মহানগৰী কেনেকুৱা লাগে। তাৰপিছত এনেকুৱা মহানগৰত খোজকাঢ়ি কেনেকুৱা লাগে মানে দেখাম আৰু আপোনালোকক। চিৰিয়াখানা যাম, আপোনালোকে দেখাম বাৰু, ময়ো চাম, আপোনালোকেও চাব আৰু কি সুন্দৰ পৰিৱেশ। এতিয়া আমি ৰুমলৈকে যাই আছোঁ। এইটো কি আছিল, নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক। এইটো হৈছে নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক গুৱাহাটী। আমি এইখিনি কি আছোঁ, খ্ৰীষ্টান বস্তি নেকি? এতিয়া বৰ্তমান এই দৃশ্য আপুনি খ্ৰীষ্টান বস্তি দেখা পাই আছে। তেনেহ'লে GS ৰোড, এইটো GS ৰোডৰ এয়া আৰু গাড়ী ঘোৰা অহা যোৱা কৰি আছে। হ'লেও কম, ৰাতি যে অলপ, সেইকাৰণে কম আৰু। দিনত বাৰু ভালকৈ দেখাম আপোনালোকক। মোৰ নেক্সট ভিডিঅ'টো চাই থাকিব আপোনালোকে, নেক্সট ভিডিঅ'ত বঢ়িয়াকৈ দেখাব আপোনালোকক কেনেকুৱা লাগে মানে। একদম চাৰিওফালে মানুহ, বঢ়িয়া লাগে। তেনেহ'লে বন্ধুসকল বাই, আজিৰ কাৰণে মানে এইখিনিয়ে দেখালোঁ আৰু ৰাতি মানে কেনেকুৱাকৈ খোজকাঢ়ি ভাল লাগে মহানগৰত, মানে সেইকাৰণে দেখালোঁ অলপ। দিনত বাৰু ভালকৈ আপোনালোকক দেখাইছোঁ কেনেকুৱা লাগে। তেনেহ'লে বাই বন্ধুসকল, এতিয়া আমি ৰুমলৈ যাওঁ। এইটো হৈছে ৰাজীৱ ভৱনৰ ওচৰতে আছোঁ আমি বৰ্তমান। ৰাজীৱ ভৱন